ক্লিনজাৰ বনাবৰ কাৰণে মই লৈছোঁ লেমন জুচ এক চামচ আৰু লৈছোঁ ৰ মিল্ক দুই চামচ খিনি এতিয়া ভালদৰে মিক্স কৰি ল'ম ক্লিনজাৰটো আপোনালোকে এবাৰ ট্ৰাই কৰি চাব বহুতেই ভাল হয় যিমান মুখত লেতেৰা থাকে চাফা কৰি দিয়ে মই কটন লৈ লৈছোঁ অলপ এতিয়া মই কটনটো দিয়ে লগাম দুই তিনি মিনিট ভালদৰে এনেধৰণে মই ক্লিন কৰি ল'ম মুখখন চাওক মোৰ ভালদৰে ক্লিন কৰা হৈ গ'ল এতিয়া মই ঠাণ্ডা পানী দি ধুই ল'ম মুখখন ফেচ ৱাশ্ব কৰা নাই অকল খালী পানী দি ধুই আহিছোঁ শ্বেভিং কৰিবৰ কাৰণে মই লৈছোঁ হাফ টমেটো এক চামুচ কফি কফিখিনি মই টমেটোৰ ওপৰতে দি ল'ম তাৰপিছত ভালদৰে মুখখনত স্ক্ৰাব কৰিম এই স্ক্ৰাবটো আপুনি সপ্তাহটোত দুবাৰ বা তিনিবাৰ কৰিব পাৰে সদায় নকৰিব এতিয়া মই এনেধৰণে তিনি চাৰি মিনিট স্ক্ৰাব কৰি ল'ম মুখখনত এই স্ক্ৰাবটোৱে আমাৰ স্কিনটো ব্ৰাইট কৰি দিয়ে আৰু পানী দি মই মুখখন ধুই আহিলোঁ চাওক কিমান স্মুথ কৰি দিয়ে আৰু আপোনালোকে নিজে গম পাব বহুত ব্ৰাইট কৰি দিয়ে স্কিনটো এতিয়া ফেচ পেক বনাবৰ কাৰণে লৈছোঁ বেচন দুই চামুচ আৰু লৈছোঁ হালধি আধা চামুচ দৈ লৈছোঁ এক চামুচ এইখিনি এতিয়া ভালদৰে মিক্স কৰি ল'ম এয়া চাওক মোৰ ভালদৰে মিক্স কৰা হৈ গ'ল এতিয়া মই লগাই ল'ম আপোনাৰ যদি ছানটেনৰ প্ৰব্লেম আছে তেনেহ'লে এই পেকটো ইউজ কৰিব বহুত ভাল হয় ৰিজাল্টটো আপুনি বিৰাটেই ভাল ৰিজাল্ট পাব আৰু আপোনাৰ যদি স্কিনত মানে পুৰা ডাৰ্ক এনেকৈ পিম্পলছৰ ডাৰ্ক হৈ গৈছে তেতিয়াও আপোনাৰ বহুত ভাল হয় ডাৰ্কটো নাইকিয়া কৰি দিয়ে লাহে লাহে পেকটো লগাই মই শুকুৱাবৰ কাৰণে ৰাখি দিম পুৰা যেতিয়া ড্ৰাই হৈ যাব তেতিয়া মই মুখখন ঠাণ্ডা পানীৰে ধুই ল'ম মই খালী পানীৰে ধুই ল'ম ফেচ ৱাশ্ব ইউজ নকৰোঁ পেকটো লগোৱা হৈ গ'ল মই ভালদৰে মুখত লগাই ল'লোঁ পেকটো এতিয়া মই ড্ৰাই হ'বলৈ দিম ড্ৰাই হোৱা পিছত মুখখন ধুই আপোনালোকক লগ পাই আছোঁ এয়া চাওক মই মুখখন ধুই আহি গ'লোঁ আৰু কিমান ক্লিয়াৰ লাগিছে দেখিছে স্কিনটো ইমান মানে পুৰা ক্লিয়াৰ একদম ব্ৰাইট কৰি দিয়ে স্কিনটো পুৰা ছফ্ট হৈ গৈছে এতিয়া ক্ৰীম নলগালেও হ'ব